নমস্কাৰ আপুনি চাই আছে খবৰ মহানগৰৰ আৰম্ভণিতে ব্ৰেকিং নিউজ গুৱাহাটী মহানগৰীত মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু মৃতদেহ উদ্ধাৰৰ ঘটনাক লৈ ব্যাপক চাঞ্চল্য গুৱাহাটী ক্লাবৰ নলাত উদ্ধাৰ কৰা হৈছে মহিলাৰ মৃতদেহ সম্পূৰ্ণৰূপে উৱলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো আৰু এই গোটেই ঘটনাৰ পিছতে ব্যাপক চাঞ্চল্য উদ্ধাৰ হোৱা নাই মৃত মহিলাগৰাকীৰ পৰিচয় মহিলাগৰাকীক হত্যা কৰাৰ সন্দেহ কৰিছে স্থানীয় লোকসকলে ঘটনাস্থলীত উপস্থিত হৈছে আৰু তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে আৰক্ষীয়ে গুয়াহী ক্লাবৰ নলাত উদ্ধার করা হয়েছে মহিলার মৃতদেহ আৰু লক্ষণীয় বিষয় যে তাত ওলি যাওয়া অৱস্থাত মৃতদেহ উদ্ধার করা হয়েছে এটা প্রশ্ন কেবাটাও যে মহিলাগী হত্যা করা হল নেকি মহিলাগৰাকীৰ পৰিচয় বিশেষকৈ সেই সন্দৰ্ভত আৰু বাকী আছে ৱলি যোৱা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে গুৱাহাটী ক্লাবৰ নলাত উদ্ধাৰ কৰা হৈছে মহিলাৰ মৃতদেহ সম্পূৰ্ণৰূপে ওৱলি যোৱা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে প্ৰশ্ন আছে যে কোনে তাত মৃতদেহ পেলাই থৈ গল বা মৃতদেহ তাত তালৈকে কেনেকৈ আহিল কোন দুষ্টচক্ৰ ইয়াৰ সৈতে জড়িত হৈ আছে এনেকুৱা নানানটা প্ৰশ্ন এই মুহূৰ্তত যিহেতু ঘটনাস্থলী লতাশীল আৰক্ষী উপস্থিত হৈছে মৃতদেহ ইতিমধ্যে খবৰ কি আছে মহিলা এগৰাকীৰ তাকো সেয়া গুৱাহাটীৰ মাজমজিয়া গুৱাহাটী ক্লাব তাত মহিলা এগৰাকীৰ উৱলি যোৱা মৃতদেহ উদ্ধাৰ কৰা হৈছে নলাত নিশ্চয় গীতাশ্ৰী অতি আচলতে অঞ্চলত মহিলাৰ মৃতদেহ এনেদৰে নলাত উদ্ধাৰ হৈছে সেয়া নিশ্চয়কৈ অতি আশ্চৰ্যজনক বিষয় এই মুহূৰ্তত লতাশীল থানাই আহ সেই ডেট বডি আচলতে মুখ মণ্ডল এনেধৰণে আচলতে গেলি গৈছে যে মুখ মণ্ডল এই মুহূৰ্তত চিনিব পৰা অৱস্থাত নাই সম্পূৰ্ণ শৰীৰ আচলতে আহ ফুলি গৈছে যিহেতু সেই আহ মহিলাগৰাকীৰ মৃত্যু আচলতে তিনি চাৰিদিন পূৰ্বে হৈছে বুলি আৰক্ষীৰ সূত্ৰই ইতিমধ্যে জনাইছে আৰু লতাশীল আৰক্ষীয়ে ইতিমধ্যে সেই মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচৰ মৰ্গলৈকে আচলতে পঠাই দিছে কিন্তু এইখিনি এটা প্ৰশ্ন হয় যে গুৱাহাটী কিলাবদৰ এটা অতি ব্যস্ত অঞ্চলত আচলতে সেই মহিলাগৰাকী ক'ৰ পৰা আহিছিল বা কোনো লোকে হত্যা কৰি পেলাই দিলে নেকি সেই সন্দৰ্ভত এই মুহূৰ্তলৈকে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে আৰক্ষীয়ে আচলতে এই মুহূৰ্তলৈকে অন্য কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই যে মহিলা এই তেওঁলোকৰ সেই থানাৰ এলেকাৰ ভিতৰত কোনো মহিলা নিৰুদ্দেশ হৈ আছিল নেকি বা তেনেধৰণৰ কিবা এফ আই আৰ তেওঁলোকৰ তাত দাখিল হৈছিল নেকি সেই সকলোখিনি মৃতদেহ কোনে প্ৰত্যক্ষ কৰিছিলে আৰু এই যিডোখৰ স্থান গুৱাহাটীক লাভ আপুনি কৈছে যে যথেষ্ট মৃতদেহ পেলাই থৈ যদি গ'ল সেয়াও এটা অতিকৈ এটা বৰ উদ্বিগ্নতাৰ দিশ এটা আৰু লগতে দেখিছিল কোনে প্ৰথমে আৰু তেওঁলোকৰ মন্তব্য কি নিশ্চয় তাত থকা স্থানীয় কেইজনমান লোকে আচলতে সেই প্ৰথমতে তাত সেই কাপোৰ মহিলাগৰাকী যি কাপোৰ আছিল সেই কাপোৰখিনি আচলতে প্ৰথমে লক্ষ্য কৰিছিল তেতিয়া পৰৱৰ্তী সময়ত তেওঁলোকে ভালকে নিৰীক্ষণ কৰে তেতিয়া সেই স্পষ্ট হল যে এগৰাকী আচলতে মহিলাৰ সেই যে সেইটো মৃতদেহ আৰু পৰৱৰ্তী সময়ত যেতিয়া আৰু লতাশীল থানাক খবৰ দিয়া হল আৰক্ষী আহিল আৰক্ষীয়ে সেই মৃতদেহ উদ্ধাৰ কৰিল সেই স্থানৰ পৰা আৰু অতি আটাই আচলতে তাৎপৰ্যপূৰ্ণ বিষয় এইটোৱেই যে আহ গুৱাহাটী গিলাবোৰ সেই অঞ্চলটোত আচলতে যথেষ্ট নিৰাপত্তা আৰক্ষী থাকে অৰ্ধসামৰিক বাহিনীয়ে সেইখিনিতে আচলতে গিজ গিজাই থাকে তেনে অৱস্থাত আচলতে কোন দুৰ্বৃত্তই আহি সেই মহিলাগৰাকীক হত্যা কৰিয়ে হওক বা অন্য স্থানত আহ হত্যা কৰি হওক সেই স্থানত কেনেকে পেলাব পেলাই পাৰিলে সেইটো এটা যথেষ্ট আচলতে বিশাৰ্যৰ বিষয় গতিকে সেইখিনি স্থানত যিহেতু চি আৰ পি এফৰ তহলদাৰী বাহিনী থাকে আহ যান বাহন শাখাৰ আৰক্ষী থাকে লতাশীল থানা সেইখিনি তহল দিয়ে আৰু অনবৰত আচলতে সেই স্থানত মানুহৰ আহ যাহ থাকে সকন আহ যাহ থাকে গতিকে তেনে এটা অৱস্থাত সেই সেই স্থানত কেনেধৰণে সেই মৃতদেহ উদ্ধাৰ হল সেইটো যথেষ্ট মহানগৰ আৰক্ষীয়ে দিছে যে মহিলা হেৰুৱা বা মহিলা মিচিং হোৱা কেছ তেনেকুৱা ধৰণৰ ৰেজিষ্টাৰ হৈছে নেকি সেই সকলোখিনি দিশ চাই আছে সেই ক্ষেত্ৰত যদি কোনো থানাত মহিলা নিৰো পোহৰলৈ আহিব কিন্তু বৰ্তমান যিহেতু পৰিচয় উদ্ধাৰ হোৱা নাই বিৰিঞ্চি হয়তো আৰু বহুখিনি তথ্য আৰক্ষীৰ হাতত পৰিব লাগিব আহ পৰিচয় উদ্ধাৰৰ বাবে বা তাত আপুনি কৈছে যে প্ৰথমে কেইজনমান লোকে তাত দেখিছিলে যে কাপোৰ আচলতে আছিল কিন্তু যি ঠাইত বা যি নলত পৰি আছে মৃতদেহটো তাত যি অৱস্থাত উদ্ধাৰ কৰা হৈছে সম্ভৱতঃ তাত তেনেকৈ মৃতদেহ তাত কলৈ আহিল সেই সন্দৰ্ভত কিবা ভাষ্য লাভ কৰিছে নেকি বা তাত কোনোবাই পেলাই যোৱাৰ সন্দেহে যেন অধিক নিশ্চয় গীতা যি সেই স্থানত যিহেতু এই বৰ্তমান খৰাং চিজন গতিকে তাত পানী ওপনি অহাৰ কোনো প্ৰশ্ন আচলতে এই মুহূৰ্তত নাহে গতিকে কোনো স্থানত কোনো দুৰ্বৃত্ত আচলতে হত্যা কৰি বা কোনো স্থানত মহিলাগৰাকীয়ে হত্যা কৰি সেই স্থানত আহ নিৰাপ দুৰ্বৃত্ত আচলতে সেই স্থানে নিৰাপদ বুলি ভাবি মহিলাগৰাকীৰ ভিতৰে তাত আচলতে পেলাই থৈ গৈছে বুলি এই মুহূৰ্তত আৰক্ষীয়ে ঠাৱৰ হৈছে সম্ভৱ বিষয়টোত গতিকে সেই মহিলাগৰাকী স্থানীয় কোনো মহিলা নে কোনো বেলেগ স্থানত বেলেগ জিলাৰ পৰা নে কোনো ক'ৰবাৰ পৰা আহি সেই মহিলাগৰাকীক হত্যা কৰি আচলতে তাত পেলাই দিছে সেই ক্ষেত্ৰত এই মুহূৰ্তলৈকে আৰক্ষী নিশ্চিত হব পৰা নাই তথাপিও মহিলাগৰাকীত পৰীক্ষা কৰি থকা হৈছে নেকি মৃতদেহ চিনাক্ত কৰিব পৰাকে কিবা কিবা নেকি মহিলাগৰাকীৰ পৰীক্ষা কৰি থকা হৈছে চালি জাৰি চাইহে হয়তো পৰিচয় উদ্ধাৰ তাৰ পিছত কৰা হব কিন্তু বৰ উদ্বিগ্নতাৰ বিষয় যে এই ধৰণে গুৱাহাটী মহানগৰীত গুৱাহাটী ক্লাবৰ দৰে অঞ্চল এটা ব্যস্ততাপূৰ্ণ অঞ্চল এটা যত আপুনি কৈছে ইতিমধ্যে যাত আৰক্ষীৰ লোক থাকে নিৰাপত্তা আৰক্ষী থাকে বা চি আৰ পি এফ বাহিনীও কেতিয়াবা থাকে তাত এই ধৰণে কোনোবাই আহি মৃতদেহ পেলাই থৈ গৈছে বুলি বিভিন্নজনৰ সন্দেহ আহ আমি বিদায় লৈছো আপোনাৰ পৰা বিৰিঞ্চি ধন্যবাদ আমাক এইখিনি তথ্য আপুনি দিলে মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ এই ধৰণে ব্যাপক চাঞ্চল্য় আৰু ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰত বন্দী হৈ থকা গুপ্তচৰ মানস বৰগোহাঁইৰ প্ৰেয়সীয়ে এতিয়া মুখ খুলিছে কৈছে কেইবাটাও কথা গুৱাহাটীত থকা প্ৰেয়সীয়ে ক'লে মানস বৰগোহাঁইৰ সম্পৰ্কত বহুখিনি নতুন কথা কেনে প্ৰকৃতিৰ আছিল বাৰু মানস বৰগোহাঁইৰ প্ৰেয়সীয়ে ক'লে মানসৰ সেই কথাখিনি মানসক আলফা স্বাধীনে একো নকৰিব তাক এৰি দিবলৈও জনালে আহ্বান আৰু আনহাতে যিহেতু মানস চলি এই সন্দৰ্ভত আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ এক্সক্লুচিভ ৰিপৰ্ট আলফা স্বাধীনতা গুপ্ত চৰ আৰু এই সমগ্ৰ বিষয়টো যোৱা পাঁচটা দিন ধৰি মিডিয়াই হওক বা আনকি সংবাদ মাধ্যমতে হওক এক প্ৰকাৰ চাঞ্চল্যৰ এক প্ৰকাৰৰ চৰ্চাৰ অব্যাহত আছে আৰু তাৰ মাজতে এই মুহূৰ্তত মানচ বৰগোহাঁই যিগৰাকী মানস বৰ্তমান আলফাৰ শিবিৰত পন বন্দী হৈ আছে আলফাৰ ফালৰ পৰা দাবী কৰা হৈছে যে অসম আৰক্ষীৰ এজন গুপ্তচৰ আৰক্ষীৰ ফালৰ পৰা পঠোৱা হৈছিল কেতবোৰ দাবী সেই দাবী ইতিমধ্যে খণ্ডন কৰিছে অসম আৰক্ষীৰ ফালৰ পৰা আৰু এই মুহূৰ্তত মোৰ লগত সেই মানসৰ প্ৰিয়সী বুলি দাবী কৰা মোৰ লগত উপস্থিত আছে আৰু মই পোনপটীয়াকৈ মই দুটামান কথা জানিবলৈ চেষ্টা কৰিম দৰ্শকৰ জ্ঞাতহে কিদৰে সম্পৰ্ক আছিল তোমাৰ লগত মানচৰ মানসৰ লগত কিদৰে সম্পৰ্ক আপোনালোকে গমেই পাইছে তেওঁ এতিয়া ভিডিঅ' এটা প্ৰেৰণ কৰিছে যে তেখেতৰ গাৰ্লফ্ৰেণ্ড বুলিয়েণ্ড টুৱেণ্টিৰ পৰা চিনাকি হয় এতিয়া টু থাউজেণ্ড টুৱেণ্টি থ্ৰিলে আছিলো আৰু মানস আৰক্ষীৰ গুপ্ত হৈছে আলফাৰ ফালৰ পৰা কি ক'বা গোটেই বিষয়টো কিদৰে তেওঁক পাইছিলা কিদৰে সন্দেহ কৰা বৰ্তমান হয় মানস যিহেতু কৈ আছে আৰক্ষীৰ গুপ্তচৰ বুলি তেওঁ নিজেই কৈছে যে মই এজন আৰক্ষী বিষয়া আছিলোঁ সেই বিষয়ত মই ক'বলৈ গ'লে তেখেত মই ইমান নাজানো কাৰণ কি হয় তেখেতে কিন্তু এটা কথা মই জানিছিলোঁ যে তেখেতে টু থাউজেণ্ড টুৱেণ্টি ওৱানত এটা ফেচবুকত প'ষ্ট শ্বেয়াৰ কৰিছিলে যি যিটো প'ষ্টত লিখিছিলে যে মই আলফা স্বাধীনত যোগদান কৰিম সেই প'ষ্টটো দেখি পেলাই তেখেতক আৰক্ষী বিষয়াসকলে গ্ৰেপ্তাৰ কৰিলে গ্ৰেপ্তাৰ কৰাৰ পিছত তেখেতে জামিনো লাভ কৰিলে তাৰপিছত ওলাই আহি তেখেতে যেতিয়া আমাৰ পুনৰ আকৌ কথা বতৰা আৰম্ভ হ'ল তেখেতে এটা কথা মোক কৈছিলে যে মোক ছাৰহঁতে বহুত ভালকৈ বুজাইছে আৰু ভালকৈ বুজাই পেলাই কৈছে যে মই আমি তোমালোকক ভা মানে তোমাক ভালকৈ এটা পদত নিযুক্তি দিব বিচাৰোঁ ভাল এটা কাম দিব পাৰোঁ ভাল এনেকৈ কৈছিলে যে মোক অফাৰ কৰিছে আৰু এটা কথা উল্লেখ কৰিছিলে যে হয়তো মোক এছ আই পদতো নিযুক্তি দিব পাৰে এনেকৈ মোক এই বিষয়ত কৈছিলে তেতিয়া তেওঁক মই ক'লোঁ মানস বৰগোহাঁই ক'লোঁ যে তুমিতো জনা শুনা ল'ৰা ভালকৈ এজন শিক্ষিত যুৱকে হয় তুমি নিজে কথাটো ভাবি চোৱাচোন কেনেকুৱা কি হয় তুমি নিজেই ভাবি পেলাই তোমাৰ নিজৰ সিদ্ধান্ত তুমি লোৱা তাৰপিছত এই বিষয়ত আৰু একো আলোচনা নকৰিলোঁ তাৰপিছত প্ৰশিক্ষণৰ কথাটো আহিল কাৰণ মানসে দাবী কৰিছে যে তেওঁক প্ৰশিক্ষণ কৰি ইয়াৰ পৰা পঠোৱা হৈছে

সেই ধৰণৰ কিছু কথা জানিছিলা নেকি কাৰণ ৰয়েল এনক্লেভত ইতিমধ্যে আমিও গৈছোঁ কিন্তু সেই ধৰণৰ কিছু তথ্য নস্যাত কৰিছে তাৰ আৱাসীসকলে গতিকে ৰয়েল এনক্লেভ বেলত যিটো এড্ৰেছ দিয়া হৈছিলে য'ত প্ৰশিক্ষণ চলাবলৈ গৈছিলে সেই কিবা কথা বাৰ্তা ওলাইছিল নাই সেই বিষয়ত একোৱে ওলোৱা নাই কাৰণ আজি ফ্লেট নাম্বাৰৰ কথাও ক'লে ফ'ৰ জিৰ' ওৱান ফ'ৰ জিৰ' নাইন আৰু টু জিৰ' ছেভেন তিনিটা ফ্লেটত এনেকুৱা ধৰণৰ প্ৰশিক্ষণ চলিছিলে তাত পিনে মোৰ এগৰাকী যুৱতীৰ কথাও কৈ ইতিমধ্যে আজি ভিডিঅ'টোত ভাইৰেল কৰিছে যিগৰাকী মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড তোমাৰ বান্ধৱী বুলি তেওঁ দাবী কৰিছে কিবা সম্পৰ্ক অঁ মইতো চাওক মই প্ৰশিক্ষণৰ কথাটো মই নাজানো বুলি ক'লোৱেই কাৰণ মই কৈছোঁৱেই যে যদিহে এইটো গোটেই বস্তুটো এটা চিক্ৰেট হয় মোক ক'ব লাগে বুলিও তেওঁ চাগে নাভাবিলে নাজানো বাৰু সেই বিষয়ত মই নাজানো কিন্তু যোনগৰাকী মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড তেখেত হয় মোৰ গাঁৱৰে হয় আমি একেই সমবয়সৰে হয় একেলগৰে হয় আমি একেখন স্কুলত পঢ়া নহয় কিন্তু স্কুল বেলেগ হয় কিন্তু আমি টিউচন আৰু এইবিলাক এনেকৈ কিবা কিবি এক্সাম পাতি আমি একেলগে দিওঁ ছোঁ বাৰু সেইটো হয় আমি মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী একে সময়তে একেলগে পাছ কৰিছোঁ আমি একেলগৰ হয় আৰু একেখন গাঁৱৰে হয় মানস চলিহা আৰু যোনগৰাকীয়ে উল্লেখ কৰিলে মানচ চলিহা গাৰ্লফ্ৰেণ্ড বুলি তেখেত আৰু মই একেখন গাঁৱৰে ছোৱালী একে মানস বৰগোহাই সন্নিৱিষ্ট পুনৰটো ভিডিঅ' এই তৃতীয়টো ভিডিঅ'ত উল্লেখ কৰিছে যে মানস চলিহাই মিছা মাতিছে মোৰ আৰু মানস চলিহাৰ প্ৰেয়সী সৰুৰে পৰা বান্ধৱী বুলি তাত কৈছে মানস বৰগোহাই মোৰ প্ৰেয়সীৰ সূত্ৰে মানস চলিহাক চিনি পাওঁ বুলি কৈছে মোক চিনি নাপাওঁ বুলি কৈ নিজকে বচাবলৈ চেষ্টা কৰিছে মানস চলিহাই এইধৰণে দাবী কৰা হৈছে ভিডিঅ'টোত মানস বৰগোহাঁইৰ ভিডিঅ'টোত মানস বৰগোহাঁই এই ধৰণে দালি দাবী কৰিছে আৰু মানস চলিহা এছ বিৰ জনেল হেড বুলি কোৱা হৈছে এছ বিৰ জনেল হেড সমগ্ৰ অপাৰেচনক তদাৰক কৰিছিল মানস চলিহাই যুৱক যুৱতীৰ প্ৰশিক্ষণৰ তদাৰক কৰিছিল মানস চলিহাই অৰ্গেনিক ফাৰ্ম সন্দৰ্ভত মানসে মিছা মাতিছে বুলি উল্লেখ কৰিছে আৰু নিজক লৈ অপপ্ৰচাৰ চলাই মানস চলিহাই বহুত যুৱতীক দিছে এই ধৰণৰ কিছু যৌন শিক্ষা এই ধৰণৰ কিছু কথা পোহৰলৈ আহিছে আৰু এইধৰণে দাবী কৰা হৈছে আলফা স্বাধীনৰ নেতাক আকৰ্ষিত কৰিব পাৰি তাৰ ওপৰত গুৰুত্ব দিছে বহু নিবনুৱাক চাকৰিৰ টোপ দিছিল বুলি কোৱা হৈছে গণকপুখুৰী চাৰিআলি যুগদিয়া গাওয়ার রাইজে জানে মানক সলিহায় মুখ চিনি পায় নে নাপায় আপনাদের সত্যটু কক আৰু রয়্যাল এনক্লেভর চারিশ এক সারিখন ন দুশো সাত এই কেইটা আপার্টমেন্ট বা কোঠাত প্রশিক্ষণ হৈছিল বুলি মানক বরগোহাই দাবি করেছে লগতে কৈছে আৰু কেবাটাও কথা ভূমি দেখি আপনাদের জানিছে মোৰ কি অৱস্থা হৈ আছে যিজন মানুহে মোৰ জ্ঞান লৈ এটা বিশেষ অভিযান দি পঠিয়াইছিলে আজি তেখেতে কৈছে মোক চিনি নাপায় মানস চলিহাই যিধৰণে কৈছে যে মানস চলিহাই মোক কোনো ক্ষেত্ৰত চিনি নাপায় সামাজিক জীৱন হওক প্ৰফেচনেল লাইফত হওক বা পাৰ্চনেল লাইফত হওক তেখেতে মোক কোনো ক্ষেত্ৰত চিনি নাপাওঁ বুলি কৈছে সেই কথা প্ৰকৃততে তেখেতে যে এটা মিছা কথা কৈছে তেখেতে নিজক বচোৱাৰ এটা যে সম্পূৰ্ণ পৰিকল্পনা কৰিছে সেই কথা আপোনালোকক মই জনাব বিচাৰিছোঁ ৰাইজ তেখেতে যদি মোক প্ৰফেচনেলি চিনি নাপায় তেতিয়া ব্যক্তিগতভাৱেও চিনি নাপাব কিন্তু ব্যক্তিগতভাৱে চিনি পোৱাৰ মই এটা কাৰণ কৈ দিওঁ মোৰ গাৰ্লফ্ৰেণ্ডৰ নাম চুমি বৰা তাইৰ ঘৰ ডেৰগাঁৱৰ গণপুখুৰী যোগনীয়া গাঁৱত তাই আৰু পিংকি পিংকি মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড হয় পিংকী ঘৰো গণপুখুৰী চালিয়াৰী যোগনীয়া গাঁৱত পিংকি আৰু চুমি বৰা দুয়োগৰাকী সৰুৰে কালৰ পৰা বন বান্ধৱী আৰু তেওঁলোক দুয়োগৰাকী একেখন স্কুলতে পঢ়া একেখন গাঁৱৰে একেখন চুবুৰীৰে ছোৱালী আৰু দুয়োগৰাকী যেতিয়া বান্ধৱী হয় দুয়োগৰাকী বাল্যকালৰ বান্ধৱীৰ মাজত তেওঁলোকৰ বয়ফ্ৰেণ্ডৰ কথা কেতিয়াও আলোচনা নোহোৱাকৈ নাথাকে আলোচনা হয় আৰু সকলোৱে চিনি পায় মই যেনেকৈ পিংকী বয়ফ্ৰেণ্ডক চিনি পাওঁ ঠিক তেনেধৰণে মানৱ চলিহাইও মোক চিনি পায় মানৱ চলিহাৰ কোনো প্ৰজেক্ট অফিচাৰ অৰ্গেনিক ফাৰ্মিঙৰ কোনো প্ৰজেক্ট অফিচাৰ বা অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত ব্যক্তি নহয় তেওঁ প্ৰকৃততে এছ বি জেনেৰেল হেড হয় এছ বিৰ দ্বাৰা নিয়োজিত হোৱা জেনেৰেল হেড হয় তেখেতে গোটেই অপাৰেচনখিনি কেনেকৈ পৰিচালনা কৰিব লাগে যুৱক যুৱতীক কেনেধৰণৰ প্ৰশিক্ষণ দিয়াব লাগে যুৱক যুৱতীক কেনেধৰণে প্ৰদূষণ দেখাই নিয়োজিত কৰাব লাগে সেই সকলোখিনি মানস চলিহাই কৰে মানস চলিহাই এই সকলোখিনি কাম কৰি এতিয়া মানস চলিহাই ক'ব বিচাৰিছে তেখেত নহয় কিন্তু প্ৰকৃতাৰ্থত মানস চলিহাই হয় এছ বিৰ জনেলহেট আৰু মানস চলিহাই কোনো প্ৰমাণ যি নোহোৱাৰ কথা কৈছে আমাৰ ফটোৰ পৰা লৈ যি ধৰণৰ ফটো আছিলে যি ধৰণৰ তেওঁলোকৰ কথাৰ হেৰি আছিলে সকলোখিনি সি ডিলিট কৰি লৈছে সকলোখিনি ডিলিট কৰাৰ পাছত এতিয়া সি কৈছে যে মোক কোনোভাৱে চিনি নাপাওঁ এনেকুৱা ধৰণৰ কথাকৈ সি নিজক বচাবলৈ চাইছে ঠিক তেনেধৰণে আজি মোক যি অৱস্থা কৰিছে আৰু বহুতকে তেনে অৱস্থা কৰিছে সি এতিয়া কৈ আছে সি এছ বিৰ মানুহ নহয় সি অৰ্গেনিক ফাৰ্মিং কৰে সম্পূৰ্ণ ভুৱা কথা সম্পূৰ্ণ সি নিজৰ এটা প্ৰচাৰ চলাই আছে যে সি অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত অৰ্গেনিক ফাৰ্মিঙৰে কাম কৰে প্ৰজেক্ট অফিচাৰ হয় এনেকুৱা ধৰণৰ নিজৰ এক ভুৱা প্ৰচাৰ চলাই আছে কাৰণ কিয় যেতিয়া ল'ৰা ছোৱালীবোৰ পথাই ফচে ফচিলেও যাতে মানস চলিহাৰ কোনো নাম ল'ব নোৱাৰে মানস চলিহাৰ কোনো দায়ী নহয় তাৰ বাবে মানস চলিহাই এনেধৰণৰ নিজক এটা অপপ্ৰচাৰ চলোৱাই আছে মানস চলিহাই যিধৰণে মুখ ব্যৱহাৰ কৰিছে ঠিক তেনেধৰণে বহু কেইগৰাকী ছোৱালী বহু কেইগৰাকী ছোৱালীক বিশেষকৈ ছেক্স এডুকেশ্যন দিছে ছেক্স এডুকেশ্যন দি নাই আলফা চাই দিনৰ যি এই নেতাসকলক কেনেধৰণে নিজৰ প্ৰতি আকৰ্ষিত কৰিব তাৰ ওপৰত বিশেষ ধৰণে গুৰুত্ব দিয়াইছে আৰু প্ৰথম অৱস্থাত কি হয় মানস চলিহাই চাকৰি দিয়াৰ সকলোকে টোপ দিয়ে বহুত অসমবাসী ৰাইজে বহুতেই জানে যে মানস চলিহাই কেনেধৰণে চাকৰি দিয়াৰ টোপ দিয়ে পইচা লয় সেই পইচা দি পাই চাকৰি দিয়াৰ টোপ লয় আৰু তাৰ মাজেৰে কিছুমানক বিশেষ দেখাই যে ক্ষমতাৰ ব্যৱহাৰ কেনেধৰণে কৰিব পাৰি আৰু টকা পইচাৰ টোপ দেখুৱাই ঠিক তেনেধৰণে সেই যুৱতীকেইগৰাকীকো দেখুৱাইছে তেওঁলোকক এতিয়া বিশেষকৈ চাৰ্জাৰী কৰাই আছে তেওঁলোকক কেনেধৰণে যাতে আলফা চাধনৰ নেতাসকলক নিজৰ প্ৰতি আকৰ্ষিত কৰিব পাৰে সেই শিক্ষা দিয়াই আছে মই আপোনালোকলৈ এটা অনুৰোধ কৰিব বিচাৰিছোঁ যিসকলে প্ৰশিক্ষণ লৈছে আপোনালোকে এনে ভুল নকৰিব মোৰ যি অৱস্থা হৈছে আপোনালোকৰ যাতে তেনে অৱস্থা নহয় মই এজন সেইজন অসমীয়া হয় তাৰ বাবে মই আপোনালোকক কাটৰ আহ্বান কৰিছোঁ আৰু বিশেষকৈ গণপুখুৰী চাৰিআলিৰ ৰাইজসকলক মই এটা বিনম্ৰ অনুৰোধ কৰিব বিচাৰিছোঁ যে আপোনালোকে জানে মানস চলিহাই মোক চিনি পাই নাপায় যুগনীয়া গাঁৱৰ ৰাইজেও জানে যে মানস চলিহাই মোক চিনি পাই নাপায় আপোনালোকে সত্যটো কওক এন ক্লাবত শিকোৱাই আছিলে ফ'ৰ জিৰ' ওৱান ফ'ৰ জিৰ' নাইন আৰু টু জিৰ' ছেভেনত ফ্লেট নাম্বাৰত সেই ফ্লেটকেইটাত আমাক যেতিয়া শিকোৱাই আছিলে তাত এটাত বিশেষকৈ অকল শিকাইছিলে ছোৱালীখিনিক ছোৱালীখিনি ছেক্স এডুকেশ্যনৰ ওপৰত বিশেষকৈ শিকাই আছিলে আৰু সেয়েহে বহু যুৱতী আকৰ্ষিত হৈছে পইচাৰ প্ৰতি মূৰ গৈছে নাযাব তেনে ভুল নকৰিব আমাৰ মগজত যি সোমোৱাই দিছে আলফা চাইনৰ প্ৰতি এটা এক ঘৃণনীয় ছবি আমাৰ মগজত সোমোৱাই দিছে তেনে নহয় মই আজি অপৰাধীৰ বাবে এনেধৰণে থাকিব লগা হৈছে কিন্তু সঁচা অৰ্থত যিসকল সংগ্ৰামী হৈ আহিছে তেওঁলোকে আমাৰ তাৰ সমাজতকৈ যথেষ্ট এখন ভাল সমাজ পাই পাইছে কাৰণ আমাক দেখুওৱা সকলোবোৰ ছবি মিছা কাৰণ মানস চলিহাৰ দৰে মানুহে আমাক ব্যৱহাৰ কৰে আমাক মৃত্যু মুখলৈ ঠেল দিয়ে মোক এতিয়া মৃত্যু মুখলৈ ঠেলি দিছে সেয়ে মোৰ অসমবাসী ৰাইজ আপোনালোকে বিচাৰ কৰক মানস চলিহাই কি মিছা কথা কৈছে কি সঁচা কথা কৈছে আপোনালোকে বিচাৰ কৰক আপোনালোকে সকলো কথা জানে আপোনালোকে জানিব মোক মৃত্যু মুখলৈ ঠেলি দিয়া মানুহজনে মই কেতিয়াও মিছা কথা কোৱা নাই ৰাইজ আৰু যিসকলে ইয়ালৈ এনেধৰণে আহিম ভাবিছে তেওঁলোকক মই বিনম্ৰ অনুৰোধ কৰিছোঁ তোমালোকে নাহিবা তেনে ভাব লৈ মানস চলিহাৰ দৰে মানুহৰ কথাত প্ৰলোভনত মোৰ নাযাবা তোমালোকে সেই ভুল নকৰিবা মই কৰা ভুল আলফা স্বাধীনৰ কেম্পত বন্দী হোৱা মানস বৰগোহাঁইৰ মুখত উচ্চাৰিত মানস চলিহাৰ প্ৰবঞ্চনাৰ ন ন তথ্য বিভিন্ন যুৱকৰ পৰা ডেৰগাঁৱৰ যুগনিয়া গাঁৱৰ মানস চলিহাই লুটিছিল লাখ লাখ টকা আলু পিয়াঁজৰ লগতে অর্গেনিক সামগ্রীৰ ব্যৱসায়ৰ অজুহাতত বহুজনৰ পৰা মানস চলিহাই ধন আম্মহাত কৰাৰ অভিযোগ উখাপন কৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ লগত হেনো সু সম্পৰ্ক আছে মানস চলিহাৰ গোলাঘাটৰ মীন বিভাগৰ পৰা মাছৰ পোনা যোগান ধৰাৰ অনুজ্ঞাপত্ৰও লাভ কৰিছিল মানস চলিহাই গোলাঘাটৰ ঢেকীয়ালৰ এজন যুৱকে ফাদিল কৰিছে মানস চলিহাৰ প্ৰবঞ্চনাৰ আন বহু তথ্য মানস চলিহা বুলি এজন ব্যক্তি যে অসমত বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণে জালিয়াতিৰে ধন সংগ্ৰহ কৰি আছিলে সেই তথ্যটো কিন্তু আজিৰ পৰা মই আঠ মাহ আগতেই পাইছিলোঁ আৰু সেই যেতিয়া আঠ মাহ আগত সেই তথ্যখিনি পাইছিলোঁ গুৱাহাটীৰ পৰা মোক এজন বিশেষ ব্যক্তিয়ে তেওঁ সেই যি যে বিভিন্ন ব্যক্তিৰ পৰা কেনেদৰে পইচা কাটিছিলে সেই তথ্যটোখিনি কিন্তু মোক তেওঁ জনাইছিলে আৰু সেই জনোৱাৰ লগে লগে কিন্তু মই পুলিচ গোলাঘাটৰ পুলিচ প্ৰশাসনক মই কথাটো অৱগত কৰিছিলোঁ অৰ্গেনিক মাজুলী বুলি কিবা এটা অনুষ্ঠান খুলি পেলাই তাৰ যোগেদি তেওঁ খেতি কৰিব কিবা কৰিব বা আলু বেপাৰ কৰিব পিঁয়াজৰ বেপাৰ কৰিব বহিঃৰাজ্যৰ পৰা আলু পিঁয়াজৰ ৰপ্তানি কৰিব তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা কৰি পেলাই তেওঁ একৰ এক লাখৰ পৰা পাঁচ লাখৰ পৰা আপোনাৰ পঁয়ত্ৰিছ চল্লিছ লাখলৈকে টকা মানুহৰ পৰা সংগ্ৰহ কৰিছিলে সেই তথ্যখিনি পাইছিলোঁ আৰু পোৱাৰ লগে লগে বিভিন্ন ধৰণৰ অনুসন্ধান কৰি চালোঁ আৰু তাৰ লগে লগে আৰু এটা কথা ক'বলৈ যাম মানস চলিহাৰ যেতিয়া মই বিভিন্ন ধৰণৰ কুৰকৃতিবিলাক খুচৰিবলৈ বা তেওঁ কি কৰি আছে চাবলৈ গৈছিলোঁ তেতিয়া দেখিছিলোঁ অসম চৰকাৰৰ এজন মন ঘনিষ্ঠভাৱে ফেচবুকৰ একাউণ্ট খুলি চালোঁ তাত ধুনীয়াকৈ তেওঁ ফটো আছে তেওঁৰ লগত ঘনিষ্ঠ বুলি কয় তেওঁ বিভিন্ন ধৰণে লিখিছে এই মুহূৰ্তত ব্যৱসায় দেখা নাই তেওঁ বিভিন্ন ধৰণে জালি ৰাতিৰে আচলতে এক মই গোলাঘাটৰ পৰা যোৱা অনে আছিলাচোন গুৱাহাটী মানে ৰাস্তাত আচ্ছা ওলাইহে আহিছো তাৰপৰা পালোহি আহি অ তাৰপিছত এতিয়া কি ভাবিছা

আৰু একদম মই কথা দিছো দেৰি হবও পাৰে মই কাৰণ বহুত দিন নাছিলো যে তিন চাৰি দিন আৰু পইচা যোৱা কালি পইচা দিয়া কথা আছে পইচা দিয়া নাই যে তুমি পইচাটো আহিব হে পৰি এই আজি কালিৰ ভিতৰত আহিব মই লগা লগা আপোনাৰ প্ৰচেছটো মাই দিম এতিয়া লাগি হুমুৱা নাই আৰু এই মাহৰ এটোটো যোৱা মাহৰ পইচা আৰু এই মাহৰ পইচা এই মাহৰ আপোনাৰ মই 30 তাৰিখৰ ভিতৰত দিম বিচা কৰো পাৰি পাৰি মই আৰু এই বস্তু এটা এপ্ৰো হৈছে যদি সব ঠিক হৈ যায় মই এককে সুতে সবখিনি মাই দিব পাৰিম খালি এইটো বাদ দিয়াছোন এককে সুতে বাদ দিয়া মোক চেক কেখন লাগিব আজি